এইবাৰ আমি আকৌ আহি গলো গুৱাহাটীলৈ বুলি লাষ্ট চেকআপৰ বাবে। কথা পাতি পাতিয়ে ভাইটিহঁতৰ ঘৰ পালোহিয়ে নহয়, ৰাতি যে গুৱাহাটীখন দেখিবলৈ ইমান ধুনীয়া লাগে নহয়। এইবাৰ কিন্তু গুৱাহাটী মই আৰু এটা কামত আহিছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপোনালোকে গম পাব মই কি কামত আহিছোঁ আৰু ক'লৈ গ'লো। ডক্টৰৰ কাম সম্পূৰ্ণ কৰি আমি এইবাৰ আহি গ'লো লিঅ' এক্সপ' চাবলৈ। লিঅ' এক্সপ'খন যে চাবলৈ ইমান বেছি হেঁপাহ আছিল নহয়, সেইবাবে আহি গ'লো চান্সতে চাবলৈ বুলি। আপোনালোকৰ বাৰু কেতিয়াবা আহিছেনে? এইবাৰ 30 টকাকৈ টিকেট কৰি আমি ভিতৰলৈ সোমালো এক্সপ' চাবলৈ। এণ্ট্ৰি গেটত সোমাওঁতে ইমান ধুনীয়া লাগিছিল ডেকৰেশ্যনটো, চাওকচোন বাৰু কিমান ধুনীয়া লাগিছে। ভিতৰত সোমায়ে দেখিলোঁ দোকানেই দোকান, কিমান চাব, ডুবাই, থাইলেণ্ড আদি দূৰ দূৰণিৰ পৰা অহা দোকানেৰে এক্সপ'খন ভৰি আছিল। দেখিছিলে মোৰ কিন্তু বিৰাটে পচন্দ হৈছিল কালাৰকেইটা চাওকচোন, দামটো কিন্তু বহুত বেছি পালোঁ, সেইবাবে আগলৈ আগবাঢ়িলোঁ। এইবাৰ আহি গ'লোঁ হায়দৰাবাদৰ এইবিধ মচলা ল'বলৈ, অকণমান ট্ৰাই কৰি থৈছিল সেইকাৰণে টেষ্ট কৰি চালোঁ, টেষ্টটো কিন্তু বিৰাটে ধুনীয়া আছিল। আমি যিকোনো পাচলি আৰু মাছ মাংসত ট্ৰাই কৰিবলৈ এইটো ব্যৱহাৰ কৰিব পাৰোঁ, মানে অকণমান কুকিং হিচাপে। ভাল লাগিল বাবে 2 পেকেট লৈ ল'লোঁ। নেক্সট আহিলোঁ বেডশ্বীট চাবলৈ বেডশ্বীটৰ দোকানলৈ। কালাৰকেইটা দূৰৈৰ পৰা যে ইমান ধুনীয়া লাগিছিল নহয়, ইমান কিউট লাগিছে, কোনখন লওঁ কোনখন নলওঁ যেন লাগিছে। দুটা পিল' কভাৰৰ সৈতে দামটো আছিল 600, ইমান ধুনীয়া কটনৰ আছিল সেইকাৰণে ভাবিলোঁ এখন লৈয়ে লওঁ। কনফিউজনৰ মাজতে মই ল'লোঁ এখন মেৰুন কালাৰৰ বেডশ্বীট। আহিলোঁ এতিয়া আমি ৰুমৰ বাবে এখন নন শ্লিপাৰী মেট চাবলৈ। ভালদৰে চালোঁ আৰু কোৱালিটিও কিন্তু ভাল লাগিল, সেইবাবে ল'লোঁ দুখন, আৰু দুখনত হৈছিলে 500। প্ৰত্যেকখন দোকানতে বস্তুবোৰ চাই কিন্তু মনটো ভৰিয়ে গৈছিল, ইমান ধুনীয়া ধুনীয়া বস্তুবিলাক আছিল। এইবাৰ চাওঁচোন লাইট কেইটা ইমান ধুনীয়া লাগিছে, আৰু লগতে এই বেলনা কেইখন, ৰুটি বনাবলৈ যে মনে নেযাব। এই বস্তুবোৰ দেখিছেনে, এনেকুৱা ধৰণৰ বস্তুবিলাক কিন্তু মোৰ বহুত প্ৰিয়। আদা শুকুৱা, আম শুকুৱা, এনেধৰণৰ জ্বলা মিঠা বস্তুবোৰ খাবলৈ মই বিৰাটে বেছি ভাল পাওঁ। টেষ্টৰ নামতে মই কিন্তু বহুত খায়েই পেলালোঁ। ইয়াতে ল'লোঁ আমি 2টা বটল, আৰু এটা লৈছিলোঁ আদা শুকুৱা আৰু আনটো লৈছিলোঁ পিপলি। খাই কিন্তু বহুত ধুনীয়া আছিল। দিনটো ভাগৰৰ নামত এইবাৰ বহি দিলোঁ এখন মাছাজৰ দোকানত। টেষ্টাৰ হিচাপে আকৌ পালে মোকে, ময়ো বোলো দিনটো ভাগৰ ইয়াতে মাৰোঁ। প্ৰায় 10 মিনিটমান সময় ইমান ধুনীয়াকৈ মাছাজ কৰিছিল নহয়, বস্তুটো কিন্তু বিৰাটে পচন্দ হৈছিল, কিন্তু লোৱাহে নহ'ল।
তারপিছতে আমি আহি গলো হল নাম্বার সিলো। আহিয়ে এখন দোকানত চকু পড়ি, এখন মেজিক কাপড় মানে মাল্টিপার্পজ কাপড় হিসাবে আপনাদের ব্যবহার করব পারিব। 200 টাকা 3খন নিলে, সেইভাবে লই আহিলো আর কাপড়খন সঁচাকৈ কিন্তু বিরাটে ভাল লাগিছে। इसको लगा दिया आपका बैग लगेगा, अभी परचेज करके आया आपने, कभी आपका बैग में ना फंगस नहीं लगेगा, फंगस होने से बचाता है ये। एक बार पॉलिश कर दिया तो 20 दिन तक रहेगा पॉलिश, 20 डेज तक। गाड़ी का ग्लास, गाड़ी का डैशबोर्ड पॉलिश करो आप, नया हो जाएगा। एक बार पॉलिश किया तो 20 दिन तक रहेगा मैडम पॉलिश, 20 डेज तक। ये देखो नया जैसा हो गया, 20 डेज तक। गाड़ी के लिए, फर्नीचर के लिए, सोफा के लिए, सब 3 4 5 6 7 8 9 10 सेकंड जूता नया करेगा। डैशबोर्ड जो होता है आपका, डैशबोर्ड को धोया नहीं जाता, इसको लगा दो डैशबोर्ड पर, डैशबोर्ड आपका नया हो जाएगा। डैशबोर्ड बम्पर ग्लास, नो इन वाटर, नो अदर लिक्विड, लिक्विड पानी ये 1 पीस का 100, 3 पीस का 250 आपका ग्लास है मैडम ये। বহুত সময় ঘুরি পকি এবাৰ আমি আহি গলো পেট পূজা কৰিবলৈ। মানে পেটটো ভৰ্তিয়ে আছিল, তথাপিও ঠাণ্ডাৰ দিনকেইটাত আইচক্ৰীম কেইটা দেখিলোঁ যে খাবলৈ কিন্তু বিৰাটে ভাল লাগে। আইচক্ৰীম খাই খাই আমি এইবাৰ ললোঁ এক্সপ'ৰ মজা। এই দূৰৈৰ পৰা ফাৰ্নিচাৰৰ দোকানকেইখনত চকু পৰি আছিল, গলোঁ নহয় আগবাঢ়ি। ভিতৰলৈ গৈ দেখিলোঁ ফাৰ্নিচাৰবোৰ কিন্তু বিৰাটে সুন্দৰ আছিল। বিশেষকৈ এই ডাইনিং কেইখন চাওকচোন, মোৰ কিন্তু বৰ পচন্দ হৈছিল, দেখিছেনে কিমান ধুনীয়া। ফাৰ্নিচাৰৰ দোকানৰ পাছতে এইবাৰ আমি আহি গলোঁ আন এখন দোকানলৈ, ইয়াত থকা ডেকৰেটিভ আইটেমবিলাক চাবলৈ। আৰু এতিয়া আমি ইয়াৰ পৰা আহি ভাইটিহঁতৰ ঘৰ পালোহি, আৰু দিনটো আজি গুৱাহাটীত আমাৰ এনেধৰণে পাৰ কৰিলোঁ। ভিডিঅ'টো নিশ্চয় আপোনালোকৰ ভাল লাগিলে। নেক্সট ভিডিঅ'ত আকৌ লগ পাম, আজিলৈ আহোঁ, বাই বাই।